তোমাক প্ৰথমবাৰ মই বাসিষ্ঠ দেখিছিলোঁ আৰু মই তেতিয়াই ভাবিছিলোঁ যে মই সদায় সপোনত দেখা পোৱা ছোৱালীজনী আজি ৰিয়েল লাইফত পৰিণত হ'ল। তাইক ক'বলৈ মন গ'ল যে তোমাক ভগৱানে এইখন পৃথিৱীত কেৱল মোৰ কাৰণে পঠিয়াইছে। তাৰপিছত তাইক মই লগ কৰিবৰ বাবে তাই উঠা বাচনত উঠিলোঁ। বাচনত উঠিয়েই মোৰ চকু তাইৰ ফালে গ'ল। আচলতে তাইক ওচৰৰ পৰা বহুত বেছি ভাল লাগে আৰু তাইৰ হাঁহিটো যে সুখী হৈ দিলাহি দুখতে সুখে ধাদি আতৰি গলা।